APSC Kelengkari. এই বার গ্রেপ্তার করা হয়েছে নন্দবাবু সিংহ নন্দবাবু সিং যিজন রাকেশ পালৰ একেবাৰে ফুহাত স্বৰূপ আছিল আৰু সেই কেলেংকাৰীৰ সময়ছোৱাত এটা খুব গুৰুত্বপূৰ্ণ পদবীত আছিল প্ৰধান পৰীক্ষা নিয়ন্ত্ৰকৰ দায়িত্বত আছিল নন্দবাবু সিং আৰু এক প্ৰকাৰ কবলৈ গলে APSC কেলেংকাৰীৰ অন্যতম মূল হোতা নন্দবাবু সিং যি গৰাকী হয়তো কিবা এটা অদৃশ্য শক্তিৰ বলত বা আশীৰ্বাদত ইমান দিনে গ্ৰেপ্তাৰ হোৱা নাছিল 2013 চনৰ পৰা 2015 চনলৈকে প্ৰধান পৰীক্ষা নিয়ন্ত্ৰকৰ দায়িত্বত থকা নন্দবাবু সিংক সিলচৰৰ পৰা SIT-এ গ্ৰেপ্তাৰ কৰিছে এতিয়া সুধাপোছা অব্যাহত আছে তেওঁৰ বিৰুদ্ধে যি গুৰুতৰ অভিযোগ সেয়া এই ধৰণৰ নন্দবাবু সিংহে বক্ৰপথেৰে তেওঁৰ কন্যাক APSC-ৰ চাকৰি দিছিল যি কন্যা মিনাৰভা দেৱী বৰ্তমান কৰিমগঞ্জৰ ADC হৈ আছে আৰু লক্ষণীয় বিষয়টো হৈছে যে মিনাৰভা দেৱীক মাটি পঠিয়াইছে SIT-এ সোমবাৰে হাজিৰ হ'ব লাগিব আন দুই ৰাজপত্ৰিত বিষয়ৰ সৈতে মিনাৰভা দেৱীৰ বিৰুদ্ধে বক্ৰপথেৰে চাকৰি লোৱাৰ অভিযোগ কিন্তু তেওঁৰ পিতৃ অৰ্থাৎ তেওঁক SIT-এ মাটি পঠিওৱাৰ ঠিক এদিন পূৰ্বে নন্দবাবু সিংক মিনাৰভা দেৱীৰ পিতৃক SIT-এ জেৰা বৰ্তমান কৰি আছে CID-ৰ কাৰ্যালয়ত নন্দবাবু সিংৰ বিৰুদ্ধে অন্যতম যি গুৰুতৰ অভিযোগ হৈছে যে সেয়া 2014 চনত তেওঁ প্ৰায় 49,000 পৰীক্ষাৰ বহি জ্বলাই দিছিল 2014 চনত প্ৰিলিমিনাৰী পৰীক্ষাৰ OMR শ্বীটসমূহ নন্দবাবু সিঙে জ্বলাই দিছিল কিন্তু পূৰ্বৰ আৰক্ষীৰ তদন্তত ক'ৰবাত ধৰা পৰা নাছিল নন্দবাবু সিং এই গোটেইখিনি খেলি মেলি নম্বৰ পঢ়াই দিয়াৰ পৰা আৰম্ভ কৰি এই গোটেই জালিয়াতিৰ প্ৰক্ৰিয়াটো এক প্ৰকাৰ ক'বলৈ গ'লে এই নন্দবাবু সিঙৰ হাতেৰে হৈছিল এতিয়া নন্দবাবু সিঙৰ কন্যা যিয়ে 2014 চনত পৰীক্ষাত উত্তীৰ্ণ হৈছিলে 14 চনত সেই পৰীক্ষাত জালিয়াতিৰে উত্তীৰ্ণ হোৱাৰ অভিযোগ নন্দবাবু সিঙৰ কন্যা মিনাৰভা দেৱীৰ বিৰুদ্ধে তেওঁৰ যিখন বহি তাত কোনো ধৰণৰ কাটকুট নাছিলেই সেই বহীখনক লৈ প্ৰশ্নৰ সৃষ্টি হৈছিল আশংকা এই ধৰণৰ যে হয়তো ক'ৰবাত হয়তো প্ৰশ্ন আগতে পাই গৈছিল মিনাৰভা দেৱীয়ে নতুবা হয়তো গোটেইখিনি সুবিধা ক'ৰবাত কৰি দিয়া হৈছিল তেওঁক উত্তৰ বহী লিখিবলৈ আৰু সেইবাবে তেওঁৰ বহীখনত কোনো কাটকুটেই নাছিল মিনাৰভা দেৱীৰ উপৰিও আন দুজন ৰাজপত্ৰিত বিষয়া এজন ধীৰাজ জৈন আৰু আনজন APSC দীপাংকৰ দত্ত লহকৰ এই দুয়োগৰাকী ৰাজপত্ৰিত বিষয়াও SIT-ৰ আগত হাজিৰ হ'ব লাগিব এওঁলোকৰ বিৰুদ্ধেও জালিয়াতিৰে চাকৰি APSC-ৰ লোৱাৰ অভিযোগ ৰাকেশ পালৰ একেবাৰে সুহাত স্বৰূপ নন্দবাবু সিংক 2022 আগষ্ট মাহত বিপ্লৱ শৰ্মা আয়োগে জেৰা কৰিছিল অৱশ্যে 2014-15 মে'ত জৰিয়ে পৰীক্ষা দিব বুলি কৈ অব্যাহতি বিচাৰিছিল চৰকাৰৰ পৰা নন্দবাবু সিঙে এতিয়া গ্ৰেপ্তাৰৰ সংখ্যা শেহতীয়াকৈ APSC কেলেংকাৰীত 34 গৰাকী ৰাজপত্ৰিত বিষয়াৰ 2013 চনৰ কেলেংকাৰী কৰা সেই বিষয়াসকলৰ ভিতৰত এতিয়ালৈকে 4 জনক গ্ৰেপ্তাৰ কৰা হৈছে ইয়াৰ পূৰ্বে প্ৰথমে অসহ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰ তাৰপিছত সুকন্যা দাস আৰু ৰাকেশ দাসক শেহতীয়াকৈ গ্ৰেপ্তাৰ আৰক্ষীয়ে কৰিছে 2014 বৰ্ষৰ নগাঁৱৰ কৰ অধীক্ষক ৰূপে কৰ্মৰত ৱাহিদা বেগমক SIT-এ গ্ৰেপ্তাৰ কৰিছে এতিয়ালৈকে 5 জন ৰাজপত্ৰিত বিষয়াক SIT-এ গ্ৰেপ্তাৰ কৰিছে আৰু ইয়াৰ উপৰিও অন্যতম সেই কেলেংকাৰীৰ সুতা নন্দবাবু সিঙকো SIT-এ গ্ৰেপ্তাৰ কৰিছে